দুর্গা পূজার বতরত সাবধান গুয়াহাটীবাসী। টাউন টাউন তারকানগরত শিহরণকারী টকাইতি কাণ্ড। ছোৱালীজনে এইখিনিতে শুৱাই আছিল, ইপিনে বক্স খুলিছে, তাৰপিছত চকীত বান্ধিছে, এজনে চাকু ইয়াতে চাকু ধৰি, তেখেতক মানে লৰচৰ হ'বই দিয়া নাই। আৰু এটাত সোমাইছে প্ৰায় 40 মিনিটমান সময় ডকাইতি কৰিছে। এইটো ৰুমৰ পৰা এইটো ৰুম, এইটো ৰুমৰ পিছত সেইটো ৰুম, তাৰপিছত সেই গৈছে। মানে চব খুলি দিলোঁ, কিবা পাওঁ যদি লৈ যা। তাৰপিছত আমাৰ হাতে চাতে পিন্ধি থকাবোৰ লৈ গ'ল। মোৰ আছিলে হাতত, কাণত, ডিঙিত, এনেকৈ ছোৱালীৰ ল'ৰাৰো আছিলে, চব লৈ গ'ল। কেইজন আছিলে? ছয়জন আহিছে। ছয়জন, ছয়জন ভিতৰত আছে, বাহিৰত নাজানো আৰু। মুখ ঢাকি আহিছিলে? মুখ ঢাকি আহিছে, এনেকৈ মুখ ঢাকি আহিছে। সকলোৰে হাতত অস্ত্ৰ দেখিছে? অঁ, অস্ত্ৰ আছে, এনেকৈ ছুৰী আছে, ছুৰী আছে, ৰড আছে, চাবল আছে। গৃহস্থক হাত ভৰি বান্ধি চোকা অস্ত্ৰ দেখুৱাই টকাইতি। মহানগৰীৰ টাউন টাউন তাৰকানগৰৰ প্ৰান্তিক পথৰ হাউচ নাম্বাৰ 53 সংঘটিত হৈছে এই চাঞ্চল্যকৰ টকাইতি কাণ্ড। শুকুৰবাৰৰ পুৱতি নিশা ছয়জনীয়া টকাইতৰ দলে দীপালী দাসৰ ঘৰৰ খিৰিকীৰ গ্ৰিল ভাঙি প্ৰৱেশ কৰে। তেতিয়া গভীৰ নিদ্ৰাত আছিল সমগ্ৰ পৰিয়ালটো। তেনেতে ছয়জনীয়া টকাইতৰ দলে পুত্ৰ বোৱাৰীৰ কোঠাত প্ৰৱেশ কৰি তেওঁলোকক হাত ভৰি বান্ধি লুটপাত আৰম্ভ কৰে। টকাইতৰ লুটপাতৰ পৰা সাৰি নগ'ল এই বয়োজ্যেষ্ঠ মহিলাগৰাকীও। শুনক ভুক্তভোগী পৰিয়ালটোৰ শিহৰণকাৰী বৰ্ণনা। প্ৰথম সিহঁতে দৈনন্দম ইপিনে দৈনন্দম আছে, দৈনন্দমটোৰ গ্ৰিল ভাঙিছে। গ্ৰিল ভাঙি সিহঁতে ফাৰ্ষ্ট আমাৰ মোৰ খিলি লগোৱা আছিল, খিলি ভাঙিছে। খিলি ভাঙি চাকু ওলাইছে, ৰথত যিবিলাক আছে ওলাইছে। ফাৰ্ষ্ট মানে মই সাৰ পাই দেখিলোঁ কি মানে কিবা তত ধৰিব পৰা নাই কি হ'ল, মানে ফাৰ্ষ্ট অকস্মাত সাৰ পালোঁ। তেখেতে কিবা শব্দ কৰাৰ লগে লগে তেখেতক মুখত সপা দিছে, তিনিজন মানে লগ হৈ মুখত সপা দিছে ফাৰ্ষ্ট টাইম। নেক্সট তেখেতক হাত বান্ধিছে, চিম খুলিলে, চিম খুলি তাৰপিছত চব হাতৰ প্ৰথমে চেইন, তেখেতৰ চেইন টানিছে, চেইনবিলাক টানিছে, কাণফুলি টানিছে, তেখেতৰ কাণফুলি আছিলে, খাৰু আছিলে তেখেতৰ তাত, মোৰ তেখেতৰ তাত খাৰু আছিলে, খাৰু লৈছে, আঙুঠি, তিনিটা আঙুঠি আছিলে, আঙুঠি লৈছে, মোৰ খাৰু আঙুঠি তেনেকৈ লৈছে, মাৰ খাৰু ডাঙৰ ডাঙৰ তিনিপাত খাৰু আছিলে, খাৰু তিনিপাত, তাৰপিছত চেইন লৈছে, আঙুঠি দুটা লৈছে, তেনেকৈ হৈছে। সমগ্ৰ পৰিয়ালটোক প্ৰায় 45 মিনিট সময় ধৰি এই কোঠাটোত হাত ভৰি বান্ধি আবদ্ধ কৰি ডকাইতে লুটি লৈ যায় নগদ 5 লাখ টকাৰ আ অলংকাৰ। যি সময়ত ডকাইতৰ দলটোৱে এই লুটপাত অব্যাহত ৰাখিছিল, সেই সময়ত ডকাইতৰ চৰ্দাৰে ঘৰৰ বাহিৰৰ নিৰাপদ স্থানৰ পৰা ডকাইতৰ দলটোক দি আছিল নিৰ্দেশ। খুদ মহানগৰীৰ মাজমজিয়াত সংঘটিত এই চাঞ্চল্যকৰ ডকাইতি কাণ্ডৰ কোনো উমঘামেই নেপালে হাইটেক মহানগৰ আৰক্ষীয়ে। পেট্ৰলিঙৰ নামত নিশা কেৱল ভেকু ভাওনা কৰা মহানগৰ আৰক্ষীৰ এনে দুৰ্বলতাৰ বাবেই গুৱাহাটীৰ মাজমজিয়াত সংঘটিত হ'ল শিহৰণকাৰী টকাইতি কাণ্ড। এই ঘটনাই স্বাভাৱিকতে দুৰ্গোৎসৱৰ প্ৰাকখনত বুকু কঁপাই তুলিব মহানগৰবাসীৰ। য'ত গৃহস্থ থকা অৱস্থাতেই এইদৰে চলে লুটপাত, তেন্তে দুৰ্গোৎসৱলৈ অকলশৰীয়া ঘৰটো এৰি কিদৰে যাব মহানগৰবাসী? কেমেৰা পাৰ্চন কানুতাইদৰ সৈতে বিকাশ শৰ্মা, নিউজ লাইভ।